কথাটো কলে মুখখন কপি উঠে সাহারা আছিল বহুতৰে বাবে সপোন বহুতৰে বাবে সাহারা আছিল আশা ভৰখাৰ থল সেই সাহারাই আজি বহুতকে করিলে বেসাহারা সাহারার কথা শুনিলে এতিয়া বহুতৰে খুন্দা মাৰি ধৰে বুকু কথাটো কলে মুখখন কপি উঠে সাহারা সাহারা গ্রুপৰ বিভিন্ন প্রতিষ্ঠানত এসময়ত কাম করা লোকসকলেই হোক বা বিনিয়োগকারী সকলেই হোক সকলো এক স্তিমিত আশাত বন্দী হয়ে আছিল কোটি কোটি লোকে চাই আছিল সাহারার পরিচালন সঞ্চালক সুব্রত রায়ের মুখলৈ এদিন তেওঁলোকে কাম করা প্রতিষ্ঠানটোৰ পৰা পাবলগীয়া টকাখিনি পাব তেওঁলোকে বিনিয়োগ করা টকাখিনি সুদ বাদ দি মূলখিনিকেই পাব কিন্তু তেনে সময়তে আহিল বেয়া খবরটো সাহারার পরিচালন সঞ্চালক সুব্রত রায় আৰু নাই সুব্রত রায় মৃত্যুর লগে লগে কোটি কোটি লোকের সপনবুরও মিহলি হয়ে যাব নাকি মাটিত এই কথা কোনোয়ে বিশ্বাস করিব নোৱাৰে মানবেন্দ্র ডেকাহতেও নোৱাৰে এইজন মানবেন্দ্র ডেকা 1993 চনতে সাহারার সৈতে জড়িত হয়ে পড়েছিল মানবেন্দ্র ডেকা সাহারাত মই 1993 চনত জয়েন করিলো জয়েন করে আজি 30 বছরের কার্যকালত 2015 মই যিখিনি পালো মই মই বেছি ক'ব নোৱাৰোঁ যথেষ্ট সুখী আছিলোঁ আমি বহুত আশা আছিলে তাৰ ওপৰত কিন্তু 2015 পিছত কি হ'ল যিটো যিকেইটা কেছ চলি আছে সুপ্ৰিম কোৰ্টত পাৰ্টিক পে'মেণ্ট পোৱা নাই আৰু পাৰ্টি পে'মেণ্ট নাপালে আমাৰ সাহাৰা কেন চলিব কেনেকৈ যিটো ফাইনেন্সিয়েল ইনষ্টিটিউচন আছিলে গোটেই আছোঁ আৰু কোনোমতে কমপ্লিট নাৰ্ভাছ মুডত আছোঁ আমি প্ৰায় জমা ধন বিচাৰি বিনিয়োগকাৰী ফোন কৰে ডেকাক কারবার 5000 টাকা আছে ছোৱালী কিবা এটা দিব খুজিলে প্রায় ফোন করে কান্দে আর কারবার লাখ টাকাও আছে মোটামুটি ধরক মোর মাধ্যমে দিয়ে নাই 10-15 কোটি টাকা মোর ডাইরেক্ট মই নিজে করাইছো সেইখিনি পয়সাও ফসি আছে আপনার প্রায় বিচারে মানুষ বহুত সময় মানুষে মোক প্রেসার দিয়ে যে আপনি আমাক দিয়াই দিয়ক আপনি পিছত সেইখিনি লই লব মই কোর পর আনিম এটা মোর সেই অবস্থা নাই কারণ এটা এই বয়সত মই পয়সা দিব পৰা নাই নিজে কেনেকৈ চলিছো মই নিজে গম নাপাওঁ জাস্ট ভগৱানৰ ভৰসাত চলি আছো সাহাৰাই বেসাহাৰা কৰা এনে মানবেন্দ্ৰ ডেকা বহু আছে সাহাৰাৰ উত্থান পতনৰ মাজত 2011 চনত ছেবিয়ে সকলো গ্ৰাহকক ধন ঘূৰাই দিয়াৰ নিৰ্দেশ দিছিল ছেবিৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল সাহাৰা গ্ৰুপ উচ্চতম ন্যায়ালয়ে গ্ৰাহকক সকলো ধন ঘূৰাই দিবলৈ দিছিল নিৰ্দেশ ছেবিৰ একাউণ্টত এতিয়া জমা আছে 25,000 কোটি টকা কিন্তু তাৎপর্যপূর্ণ কথাটো হল ছেবিয়ে এই সুদীর্ঘ সময়ছোৱাত ধন বিচাৰি কৰা আবেদন পাইছে মাত্র 19,650খন বিনিয়োগকারী আবেদন কৰা নাই নে আন কিবা কি সমস্যার সন্মুখীন হৈছে গ্রাহক অনলাইন কৰিছিলোঁ মোৰ প্ৰায় 30,000 টকা আছিলে কিমান বছৰ আগতে কৰিছিলে হল আজি 15-20 বছৰ হ'ল সেই পইচা এতিয়ালৈকে ঘূৰাইতো পোৱা নাই আপোনাক এটকাও পোৱা নাই পাম বুলি ভাবিছিলোঁ আৰু এতিয়া কি হয় মন কেনেকৈ কমিছে নহয় মইতো 20,000 টকাটো আছিলে এজেণ্টে এনেকুৱা কৰিলে পোৱাৰ যেতিয়া টাইম হৈছিলে মানে তেতিয়া তেওঁলোকে আমাক নুসুধাকৈ তাৰমানে বস্তুটো তেতিয়া দিব নোৱাৰা হৈ আছিলে পইচাটো তেওঁলোকে সেইটো ফিক্স কৰিছোঁ বুলি ক'লে ফিক্স কৰিছে ডাবল হৈ যাব বুলি তেনেকুৱা কৈ আমাক ৰখাই আছিলে সেইভাগেই থাকিলেগৈ তাৰপিছততো আৰু পাম পাম সেই আশাতেই থাকিলোঁগৈ তেওঁলোকে যিটো CRCS পৰ্টেলত মানুহক অনলাইন কৰিবলৈ দিছিলে ধৰক এনেকুৱা হয় আজি 10-15 বছৰ হৈ গ'ল মানুহৰ পলিচি পাহৰি গৈছে ক'ৰবাত লকাৰত ভৰাই থৈছে কোনোবাই ক'ৰবাত আলমাৰিত ভৰাই থৈছে এখন পলিচি আনি মাৰি দিয়াৰ পিছত এসপ্তাহত আকৌ দুখন পলিচি লৈ ওলাই আহি কিন্তু তেওঁলোকৰ চিষ্টেমটো এনেকুৱা কৰিলে যে এখন পলিচি মৰাৰ পাছত তেওঁলোকে আৰু কোনো ধৰণৰ পলিচি তাত মাৰিব নোৱাৰিব নোৱাৰাৰ কাৰণে এনেকুৱা গাঁৱৰ অঞ্চলৰ এনেকুৱা বহুত মানুহ থাকি গৈছে যিসকলৰ পলিচি এতিয়াও মানে তেওঁলোকে মাৰিবলৈ বাকী আছে বা তেওঁলোকে এই যিটো তেওঁলোকৰ আপোনাৰ সাহাৰা CRCS পৰ্টেল দিছে তাত এই চিষ্টেমটো কৰি দিব লাগিছে যে এজন ব্যক্তিয়ে তেওঁ 10খন পলিচি থাকিলে একেবাৰতে নহয় তেওঁ 10 বাৰ মাৰি দিয়ক দৰকাৰ হ'লে তেওঁলোকে পইচাটো কেনেকৈ ৰিফাণ্ড কৰে কি ৰিফাণ্ড কৰে সেইখিনি আপোনাৰ চৰকাৰ আৰু CBI তেওঁলোকৰ আপোনাৰ মিলামিলি কৰি ল'ব কিন্তু মানুহখিনিক পলিচিখিনি অন্ততঃ মাৰিব পৰাকৈ সুবিধা কৰি দিব লাগিছিলে একে সময়তে সাহাৰাৰ এইসকল গ্ৰাহকে ক'লে আমাক আমাৰ টকা ঘূৰাই দিয়ক কোনোবাই ক'লে ঘৰ চলাবলৈ হোৱা যন্ত্ৰণাৰ দিন ৰাতিবোৰৰ কথা আমাৰ নিচিনা খাটি খোৱা মানুহখিনিয়ে যি ধন ৰাখিছিলে সেইখিনি ঘূৰাই পাবৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি অনুৰোধ জনাইছোঁ কিছুমানে আমাৰ যাতে পইচাটো যাতে আমি পাওঁ সেইটোৱে অনুৰোধ আমি পইচা পাম নাপাম এইটোতো মই আৰু আমি বহুত চিন্তা হৈ গৈছে মোৰ জানে বেমাৰীয়া মানুহ হয় না মোৰ ট্ৰিটমেণ্ট কৰিবলৈ ভাবিছিলে পইচাটো পালে মই ট্ৰিটমেণ্ট কৰালোঁ হয়
কিন্তু এইটোতে মোৰ আৰু মোৰ টেনশ্যন হৈ গ'ল। মই বৰ্তমান এই কষ্ট কৰি কিনে 14 বছৰ প্ৰাৰ্থী ষ্টেণ্ড চলাইছোঁ, বহুত কষ্টকৈ পইচা মানে জমা কৰা হ'ল। তাৰপাছত মই দুজনী বেটী পঢ়াইছোঁ, পঢ়ি কিনে এইটো পইচাটো মেট্ৰিক হৈছিলে, মানে পইচাটো মই নাপালোঁ। কিন্তু চাহাৰাত জমা হৈ থকা ধন ঘূৰাই অনাৰ ক্ষেত্ৰত চৰকাৰে কি পদক্ষেপ লৈছে জানেনে? গৃহমন্ত্ৰী অমিত শ্বাহে মুকলি কৰি দিছিল এটা পৰ্টেল, কিন্তু জুলাই মাহতে মুকলি কৰা সেই পৰ্টেলত আজিলৈকে কোনেও কাৰিকৰী বিজুতিৰ বাবে কৰিব পৰা নাই আবেদন। অমিত শ্বাহজীয়ে যিটো পৰ্টেল লঞ্চ কৰিলে তাৰ যিটো বিজুতি যিবিলাক আমি পাইছোঁ সেইখিনি অনতিপলমে ক্লিয়াৰ কৰি আমাক পেমেণ্টটো কৰিব লাগে। চাহাৰাই বেচাহাৰা কৰা এই সকলো লোকে পাওক তেওঁলোকৰ ঘাম জড়িত হৈ থকা এটা এটা টকা। আন্ধাৰ হৈ পৰা বহুতৰে জীৱনবোৰত পৰক পোহৰ। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।